উগমা প্রথম মানে হল মরমে মরমী আছে এই ফালেও আছে মুঠতে নাচনীয়ে নাচনী গুমৰা নৃত্য ইতিমধ্যে হৈ গৈছে। ঢুলীয়াসকল এইফালে আছে, নাচনী এইফালে আছে, ঢেৰ নাচনী, পাণবাৰীৰ নাচনী একদম ঢেৰ আৰু মানে সীমা সংখ্যা নাই। কেনেকুৱা লাগিছে? পুৰা ভাল লাগিছেনে? অঁ নাচিবই লাগিব, বঢ়িয়া, চবেই নাচিব, মই বাৰু ভালকৈ কঁকাল ভাঙিব নোৱাৰোঁ। অঁ এইফালে এনেদৰে চলি থাকিব গোটেই দিন আৰু ৰাতিলৈকেও চলিব। মাজে মাজে কাহিনীবোৰ হৈ থাকিব, খাই থাকিব লাগিব। কেনেকুৱা লাগিছে কোৱা? খুব ধুনীয়া অনুভৱ। আজি ফাগুনৰ পচোৱা বতাহ জাকি লগে লগে ফাগুনৰ প্ৰথমটো বুধবাৰে সমগ্ৰ অসমৰ মিচিংবাসীয়ে আজি আলি আই লৃগাং উদযাপন কৰিছে। সমগ্ৰ অসমতে আজি উচল মুখল পৰিৱেশ। ৰামধেনুৰ দৰে সাতোৰ ৰং, যি ৰামধেনু সাতোৰ ৰং আছে, সেই সাতোৰ ৰঙৰ দৃশ্য আজি ইয়াত দেখিবলৈ পাইছোঁ। মিচিং শিপিনীৰ দ্বাৰা গঠিত হোৱা যি সাতোৰ ৰং, সেই সাতোৰ ৰংসমূহ আজি মিচিংবাসী গাভৰুৱে পিন্ধি আহিছে, ডেকা চামে পিন্ধি আহিছে। খুব ভাল লাগিছে আজি, ইমান ধুনীয়া এটা পৰিৱেশ। আৰু সকলো অসমবাসী ৰাইজক এই চেগতে আলি আই লৃগাঙৰ শুভেচ্ছা জ্ঞাপন কৰিছো। ধন্যবাদ ধন্যবাদ। আছে আৰু ঢেৰ আছে, এফালেও নাচনী আছে, তাৰপাছত এইফালে অকণমান বাৰু পৰ আপং অকণমান খাই ল'ব লাগিব। মই দেখুৱাইছোঁ আগতে, ইয়াতে প্ৰস্তুত হৈ গৈছে। কলিয়াবাৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আছে। ব্যক্তি আছে গোলাঘাট জিলাৰ কংগ্ৰেছ দলৰ সভাপতি দাদুতাই ডাঙৰীয়া আছে, গোলাঘাট ব্লক কংগ্ৰেছৰ সভাপতি সীমান্ত শইকীয়া ডাঙৰীয়া আছে, আৰু বহু বিশিষ্ট ব্যক্তি আছে। সংগীত শিল্পী ৰত্নেশ্বৰ মৰাং ডাঙৰীয়া আছে, এই কাষতে আছে, মই দেখুৱাইছোঁ ৰত্নেশ্বৰ মৰাং ডাঙৰীয়া সংগীত শিল্পী। আৰু এইফালে সকলো ৰাইজ আৰু নিগম নিগমনি আছে, এইটো পৰম্পৰাগত। এইটো কি ঘৰ বুলি কয়? এইটো মৰং ঘৰ, মৰং ঘৰ। এইফালে নিগম বহি আছে, এগে আজিন বুলি কয়, এগে আজিনে গাহৰি মাংসক, এগে আজিনে এগে আজিন ফুৰি আছে, আৰু চাই আপং আছে, যিটো পৰা আপং বুলি কয়, পৰা আপং খাব, পৰম্পৰা, পৰা আপং পৰা পৰম্পৰা। ফালৰ পৰা
ডাঙৰ পিছ লৈ বা ধৰা এইটো এই গাহৰিৰ যে মাথাকেইটা কিয় থৈ দিয়া হয় ন কিয় থয় কিয় থয় নিয়ম আছে ন সেইকাৰণে নিয়ম আছে সকলোৱে আজি এই মিচিঙৰ কৃষ্টিক ফাগুনৰ প্ৰথম বুধবাৰে যিটো উলহ মালহ উদযাপন কৰিছে ইয়াত কি লাগে ইয়াৰ মিচিঙৰ উৎসৱ আলি আই লিগাং কাৰে আলি আই লিগাং নাচে নাচিব লাগে অকণমান নাজানে না জানে ঠিক আছে কি হেলেঙা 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 হৈ নাচিব লাগে বঢ়িয়া আমাৰ নিচি ককাইল এখন নাচিব টিপ টপ টিপ টপ আৰু আছে আৰু ঢেৰ আছে চলি থাকিব মাজতে মই এপিচ গাহৰি মাংস যদি খাই নলওঁ তেনেহ'লে মনটো ভাল লাগি থকা নাই গাহৰি মাংস এপিচ যদি খাই নলওঁ তেনেহ'লে মনটো কিবা কাঁহি বাতি নিচিনা লাগি আছে ঔটেঙা আৰু গাহৰি মাংস মজা লাগে এইফালে এইফালে অঁ আৰু গৌৰৱ গগৈ কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ আহিছে অকণমানকৈ ইয়াৰ পৰিৱেশৰ মাজলৈ ধৰে Oh
I'm gonna hold on.